শৰতৰ সন্ধিয়া। শৰতৰ সন্ধিয়া জোনাক ৰাতি, কৃষ্ণই বজাই বাঁহী। গকুলৰ গৃহিণীৰ ধৰফৰণি, আহে দহুবন কাটি কুৰি। জ্যোৎস্না ৰাতি, শীতল বতাহ, বাঁহীৰ সুৰে মন পাগলাই। ধিমিক ধামাক পোহৰ, নুপুৰৰ ধ্বনি, গৃহিণীৰ গা মন জুৰাই। আজিৰ পৃথিৱীত বিলাসী হোটেল, হাত বাউল দি মাতে, উবুৰি খাই পৰে দেহে মনে তাতে। সুন্দৰ সংগীত, সুন্দৰ পৰিৱেশ, বিলাসী খাদ্যৰ খোৰাক, স্বৰ্গৰ অমৰাৱতী ইন্দ্ৰপুৰী, নৰ্তকীৰ নুপুৰৰ জুনজুননি, পাহৰি যোৱা যায় নিজক। দিন ৰাতিৰ প্ৰভেদ নোহোৱা, সময়ৰ গতিৰ উমান নোপোৱা, অচেতন মনৰ অবুজ আনন্দ, চেতনা আহিলে মন্দ। গা মন অৱস্থিত, প্ৰাণ মন ত্যাগৰ ইচ্ছা, পাৰ্থিৱ সকলো মিছা। ধন্যবাদ।